বিজেপিত এতিয়া ন বিজেপিৰ দপদপনি পুৰণা বিজেপি হাতাও অভিযান চলিছে গেৰুৱা দলটোত হাইলাকান্দিত এই মন্তব্য কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ যেনেদৰে অধিক যাত্ৰী উঠিলে নাও ডুবে অসমত বিজেপিৰো তেনে দশা হ'বলৈ গৈ আছে বুলি উল্লেখ কৰে সাংসদগৰাকীয়ে কৰিমগঞ্জ লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ী হব বুলিও দাবী গৌৰৱ গগৈ পৰিৱেশ দেখা পাইছো ভাল আৰু কংগ্ৰেছ দল ইয়াত শক্তিশালী হৈছে আৰু সেইকাৰণে মই ভাবোঁ বিজেপি দল কংগ্ৰেছ দলৰ উত্থান চাই তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত ইয়াৰ হাইলাকান্দি জিলা তিনিটা শাসনৰ পৰা দুটা শাসনলৈ কৰিলে যিহেতু তেওঁলোকে কংগ্ৰেছৰ উত্থান অনাগত বিধানসভা নিৰ্বাচনত নিবিচাৰে তথাপিও যি পৰিৱেশ মই দেখা পাইছোঁ আমি কৰিমগঞ্জ লোকসভা ক্ষেত্ৰত ইয়াৰ পৰা আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী নিশ্চয় জিকিব কংগ্ৰেছত খনীয়া দেখা গৈছে ৰাণা গোস্বামী আজি পদত্যাগ কৰিছে কি ক'ব চাওক খহনীয়া হৈছে বিজেপি দলৰ ভিতৰত মই বিজেপি দলৰ পুৰণা নেতাসকল দেখাই নাপাওঁ চব প্ৰাক্তন মন্ত্ৰী আমাৰ দিনত যিখিনি মন্ত্ৰী বিধায়ক আছিলে তেওঁলোককহে দেখা পাওঁ বিজেপি দলৰ খহনীয়া আপোনালোকে দেখা পোৱা নাই নেকি ৰাজীৱ গোহাঁই ছাৰ ক'ত ৰমেন ডেকা ছাৰ ক'ত বিজয় চক্ৰৱৰ্তী ক'ত যিজন বিজেপি দলৰ সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যদেৱৰ ভৰি চুই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি দলটোক যোগদান কৰিলে আজি সেই সিদ্ধাৰ্থ ভট্টাচাৰ্যদেৱৰ অৱস্থা নাই আজি পুৰণা বিজেপিৰ চাফাই হাতা হৈ গৈছে ত' বিজেপি দলৰ খনীয়া আপোনালোকে দেখা পোৱা নাই আৰু মোৰ অনুভৱ যে যিখন নাৱত বেছি মানুহ ভৰি দিয়ে সেইখন নাও শেষত গৈ ডুবি যায় আৰু সেইটোৱে বিজেপি দলত হ'বলৈ গৈ